সপোনত দেখা ল'ৰাজন। তাৰ চকু দুটি বৰ মৰম লগা। সি হাঁহিলে ফুলৰ কলিবোৰেও পৰশ পায়। তাৰ লগত সপোনত পতা কথাবোৰ মোৰ যেন এতিয়াও বাস্তৱ যেনেই লাগে। তাৰ হাঁহিত বুৰকৈ এতিয়াও আছো মই প্ৰেমময় সাগৰত। গছবোৰতো নতুন পাত আহি মোক সুধিছে, সপোনত দেখা ল'ৰাজন হ'ব জানো তোৰ দিঠকৰ ৰাজকুমাৰজন? গোলাপৰ পাহিবোৰেও কয়, লৈ যোৱা এপাহি গোলাপ আৰু মিলি যোৱা দুয়ো প্ৰেমময় সাগৰত। তাৰ হাঁহিটো এতিয়া মোৰ প্ৰিয় হৈয়ে ৰ'ল। কথাবোৰচোন মনত আহি থকাই হ'ল। সপোনত দেখিছিলোঁ যদিও এতিয়া দেখোন বাস্তৱতো সি মোৰেই হৈ ৰ'ল।